নমস্কার মই বিজু কুমার ডেকা আপোনালোক সকলোকে বাদ বিবাদ অনুষ্ঠানলৈ স্বাগতম জানাইছো আৰু আজি এই অনুষ্ঠানৰ হৈতে অতিথি হিচাপে আছে পশ্চিম গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুর রশিদ মণ্ডল আপোনাক স্বাগতম জানাইছো নমস্কার লোকসভা কেন্দ্রিক গোটেই বতাহে সমগ্র দেশৰ লগতে উত্তৰ পূব চুই গৈছে আৰু আপোনালোকৰ দলৰ ভিতৰত বহুকেইগৰাকী বিধায়কে অপোজ কৰাৰ পাছতো ৰখিবলৈ হৈছে দলীয় হাইকমাণ্ডে তাত পক্ষেপ কৰিল আচলতে গোটেই কাহিনীবিলাক কথাবিলাক কেনেধৰণৰ মানে কংগ্ৰেছৰ আচলতে হৈছে কি আপুনি কোৱা কথাখিনি এইটো মই সঁচা বুলি মানি ল'ব নোৱাৰো যিটো ৰাইজে দেখিছে শুনিছে এজনৰ পাছত এজনকৈ আপোনালোকৰ নেতা পালি নেতা সকলো গৈছে গৈছে আকৌ আমাৰ মাজত আহিছে কিন্তু মুখ্যমন্ত্ৰী যিফালেই গৈছে সেইফালেতো হাজাৰ শৰ হিচাপত কংগ্ৰেছ ত্যাগ কৰি পেলাই বিজেপিয়ে যিখিনি মানুহ বিজেপিয়ে যোগদান কৰা দেখুৱাইছে সেই মানুহখিনিৰ আচল পৰিচয়ো আপোনালোকৰ লগ যে এইবিলাক মানুহ আচলতে তেওঁলোকৰ নিজৰ মানুহ নে বেলেগৰ মানুহ গতিকে এইবিলাক কথাও আছে গতিকে অহা আৰু যোৱা আমাৰ মাজতো আহিছে আমাৰ পৰা ওলাইছে বিজেপিৰ মাজতো গৈছে বিজেপিৰ পৰা ওলাইছে যে আপোনাৰ সম্পৰ্কটো কিয় বিচ্ছিন্ন হ'ল কিন্তু যেতিয়া কংগ্ৰেছ নেতৃত্বই এটা সিদ্ধান্ত লৈ আহে সিদ্ধান্ত অহাৰ পিছত প্ৰত্যেকজন নেতা কৰ্মীৰ কাৰণে কংগ্ৰেছৰ প্ৰত্যেকজন নেতা কৰ্মীৰ কাৰণে সেইটো বাধ্যতামূলক হৈ যায় যে তেওঁক লৈ আমি নিৰ্বাচনত নামি পৰিব লাগে কিন্তু আপুনি যোৱা নাই বা আপোনাক মাতা নাই বুলি আপুনি কৈছে এতিয়া যোৱা নাই মাতা নাই এই কথাবিলাক ঠিক তেনেকুৱা নহয় যে এতিয়া প্ৰাৰ্থীজনে নিজে তেওঁ হেৰি তেওঁ নিজে এটা ধাৰণা কৰি লয় বিবেচনা কৰিলে যে কোনখিনি মানুহ তেওঁৰ লগত থাকিলে অনবৰতে তেওঁৰ লগত হৈয়ে বাবে কোনখিনি মানুহ থাকিলে ভোটাৰ আকৰ্ষিত হ'ব বেছি বেছি ভোট পোৱা যাব জিকাটো সুনিশ্চিত হ'ব আমাৰ প্ৰাৰ্থী ৰকিবুল হোসেন ডাঙৰীয়া তেনেকৈ মানুহ বাছনি কৰি লৈছে যে ৰকিবুল হোসেনে ভাবি লৈছে যে পশ্চিম গোৱালপাৰ সমষ্টিৰ দুবাৰৰ বিধায়ক যে ৰকিবুল মণ্ডল তিনিবাৰ এই আপুনি নহ'লেও সেই সমষ্টিৰ পৰা বেছি ভোট পাব যদি আপুনি তেওঁৰ লগত থাকে তেতিয়াহ'লে কম ভোট পাব মই সেইটোৱে ভাবি লৈছোঁ যে তেখেতে নিশ্চয়কৈ যে মই লগত থাকিলে কিজানি ভোট কমি যায় নেকি যে সেইকাৰণে তেখেতৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যসূচীত বা বিভিন্ন সভা সমিতিত মোৰ ফটোও নিদিয়ে মোক নামাতো মাইকিঙো নকৰে সেইটো মই আক্ষেপ নকৰোঁ মই বেলেগত কাম কৰি আছোঁ এতিয়া মই গুৱাহাটী লোকসভাৰ আমাৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী বাইদেউৰ তাতে কাম কৰি আছোঁ এজন দুজন নহয় 50 জনতকৈ জ্যেষ্ঠ নেতাই ইতিমধ্যে ৰকিবুল হোসেনৰ কাৰণে দলটো ডুবিছে বুলি পেলাই অভিযোগ কৰিছে এইটো আমাৰ কথা নহয় ৰকিবুল হোসেন ডাঙৰীয়া আজি কংগ্ৰেছৰ জ্যেষ্ঠতম নেতাসকলৰ মাজত অন্যতম গতিকে কোনোবাই তেওঁৰ কাৰণে কংগ্ৰেছ এৰিছে কি কৈছে এই কথাটো তেওঁলোকৰ ব্যক্তিগত মতামত মই তেনেকুৱা নাভাবোঁ যে নিশ্চিতভাৱেই এজন মানুহ এনেইতো আৰু টপ লিডাৰ হ'ব পৰা নাই আৰু মুছলমানৰ মাজত আটাইতকৈ কংগ্ৰেছৰ মাজত মুছলমান কংগ্ৰেছৰ মাজত মুছলমানবিলাকৰ আটাইতকৈ ডাঙৰ তেওঁৱেই প্ৰভাৱশালী গতিকে তেওঁ এইটো ভালকৈ জানে কাক ক'ত ৰাখিব লাগে গতিকে কোনোবাই অসন্তুষ্ট হৈ গুচি গৈছে সেইটো বেলেগ কথা কিন্তু তেওঁতো ৰকিবুল হোসেন তাৰ ভুল হ'ব নোৱাৰে না বিগত দুটা বিধানসভা নিৰ্বাচনত পশ্চিম গোৱালপাৰা সমষ্টিত আপোনাক টিকট দিব নালাগে বুলি পেলাই ৰকিবুল হোসেনে হাইকমাণ্ডক কৈছিল মই তেনেকুৱা মই গম নাপাওঁ তেনেকুৱা মই গম নাপাওঁ ৰকিবুল হোসেনে কিন্তু কোনে কৰিছিল মই নাজানো কিন্তু 2011ত শেখ শ্বাহ আলমৰ নামটো কেনেকুৱাকৈ স্ক্ৰিনিং কমিটিত পাছ হ'ল কেনেকৈ দিল্লীত কোনে যোগদান কৰিলে কাৰণ যিহেতু অকংগ্ৰেছী মানুহ এজন ঠিক টিকট দিয়াৰ আগমুহূৰ্তত দিল্লীত কোনে যোগদান কৰিলে এই কথাটোতো মোৰ জানা নাই আপুনি গতিকে এই ক্ষেত্ৰত মই ৰকিবুল হোসেন ডাঙৰীয়াক জগৰীয়া নকৰোঁ নেক্সট হেৰি 2016 চনৰ টিকট পৰা আগমুহূৰ্তত দেখা গৈছিল যে 2-3জন আক্তাৰ হোসেন আদি কৰি কেইবাজনে যথেষ্ট পৰিমাণে কাৰোবাৰ আশীৰ্বাদত বহুত মানে আগুৱাই গৈছিল টিকট পোৱাৰ ক্ষেত্ৰত সেই সময়ৰ সভাপতি অঞ্জন দত্ত ডাঙৰীয়া মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই এইবিলাকক নাকচ কৰিছিল সৰ্বভাগত শেখ শ্বাহ আলম ডাঙৰীয়াকো কোনোবাই আগুৱাই লৈ গৈছিল যে ৰাণী নৰ বাইদেউ ৰাজ্যসভাৰ হেৰি ভোট দিব তাৰ বিনিময়ত শেখ শ্বাহ আলম চাহাবক টিকট দিব লাগে এনেকুৱা ধৰণৰ এতিয়া কোনে সেই সময়ত কি কৈছিল এইটো মই নাজানো
মই এইটো ডাইরেক্টলি কব নোৱাৰো যে রকিবুল হুসেইনেই কৰিছিল, এটা মই কব নোৱাৰো। কিন্তু মই জানো যে শেখ শাহ আলমক কিছুমানে টিকট দিয়াৰ কাৰণে যথেষ্ট খাটনি দিছিল, কিন্তু মুখ্যমন্ত্রী ডাঙরিয়াই সেই সময় নামানিলে। ঠিক তেনেকুৱা 2021তো মই প্রতিনিধিত্ব করা সমষ্টিটো কিছুমানে ইউডিএফক দিয়ার পক্ষকতা করেছিল যে এইটো সমষ্টি ইউডিএফক দিয়া যাওক, বেলেগ সমষ্টি কংগ্রেসের হাতত থাকক, এনেকুৱা ধরনের বহু চেষ্টা করেছিল। 11, 16 আর 21 তিনবারে আপনি প্রত্যাহ্বানখন মুখ রাখছে, এইটো গণতন্ত্র থাকে কোনো মোক এনে মইতো আৰু সেই ইমান ডাঙৰ ৰাজনৈতিক পৰিয়ালৰ মানুহ হয়, মোৰ বংশত মই ফাৰ্ষ্ট পলিটিক্সত, আমাৰ বেকিং হৈছে জনসাধাৰণ। এই কথাটো উল্লেখ কৰাৰ বাবে মই সুধিছোঁ, আজিৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিন্তু আপোনালোকৰ দলতে আছিল এটা সময়ত, সুদীৰ্ঘ কাল তেওঁ শক্তিশালী মন্ত্ৰী হিচাপে আছিল, কিন্তু তেওঁ আজি তাৰিখত কংগ্ৰেছ নাই, কংগ্ৰেছৰ পৰা গৈ বিজেপিত যোগদান কৰাৰ পাছত দ্বিতীয়বাৰ অসমত চৰকাৰ গঠন কৰাৰ পাছত তেওঁ মুখ্যমন্ত্ৰী হৈছে। তেওঁ যিটো কথাখিনি কৈছে যে গৌৰৱ গগৈ পেৰাচুট লেণ্ডিং ৰাজনীতিত, তাৰ বাবে কংগ্ৰেছৰ আজি এই অৱস্থা, সেইটো আপুনি মানে নাই? এই কথাটো মই একমত নহ'ম, এই কথাটো একমত নহ'ম, কাৰণ গৌৰৱ গগৈ ডাঙৰীয়া ৰাজনীতিত অহাৰ আগতে যদি দেখা যায় তেওঁ ভাল প্ৰফেশ্যন আছে, ভাল জবত আছিল, লগে লগে তেওঁ কিছুমান সামাজিক কাম কাজৰ মাজতে এনেভাৱে সোমাই গৈছিল যে যিটো পলিটিচিয়ানৰ যিটো প্ৰথম চৰ্ত, এজন সফল ৰাজনীতিক হ'বলৈ হ'লে তেওঁৰ সামাজিক কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব, পেচেন্স থাকিব লাগিব, পাব্লিক শুনাৰ পেচেন্স থাকিব লাগিব, লগে লগে কিছুমান বিভিন্ন বিভাগৰ কৰ্মসূচী বা কাৰ্যসূচী গাইডলাইনসমূহো মুখ্যমন্ত্ৰী বা তেওঁৰ সতীৰ্থসকলে যিটো অভিযোগ উত্থাপন কৰিছে এইটো আপুনি অস্বীকাৰ কৰিছে? মই এইটো নাই, এতিয়া কথাটো হ'ল যে কংগ্ৰেছৰ আজি এই অৱস্থাটো কিয় এনে পৰ্যায়ত গৈছে? আপোনালোকে কি দেখা পাইছে আজিৰ অৱস্থা কওকচোন আপুনি। হেৰি আপোনাকে কৈছোঁ যে আপুনি আজি যিটো কংগ্ৰেছৰ অৱস্থা দেখা পাইছে, 85ত আপোনাৰ বয়স কিমান আছিল? 85ৰ বয়স কিমান আছিল? 85ৰ কংগ্ৰেছ আপোনালোকে দেখিছেনে নাই মই নাজানো। 85ত দেখোন কংগ্ৰেছ বুলি ৰাস্তাত খোজকাঢ়িব পৰা মানুহ নাছিল, কংগ্ৰেছৰ নামত 83ৰ পৰা কংগ্ৰেছ নেতা কং বুলি কৈ পেলাই কোনো পূজাত, কোনো বিয়াঘৰত, কোনো মন্দিৰত যাব পৰা নাছিল, সেইটোতো অৱস্থা নাই এতিয়া কংগ্ৰেছ, সেই পৰিৱেশ পৰিস্থিতি নাই সেইটো গতিকে সেইটো পৰিৱেশৰ মাজৰ পৰাও 91ত কংগ্ৰেছ গভৰ্ণমেণ্ট হৈছিল। ঠিক বেলেগকৈ যদি কওঁ 2014 চনৰ আগত আজিৰ যে বিজেপি, আজিৰ যে বিজেপি এই বিজেপিত 2014 চনৰ আগত বিজেপিৰ অৱস্থা কি আছিল, কেইজন তেওঁলোকৰ বিধায়ক আছিল? গতিকে ৰাজনীতিত পাৱাৰ কাৰো পাৰ্মানেণ্ট বস্তু নহয়, ইফাল সিফাল হ'বই, ক্ষমতা লোক, পদবী লোক, মানে চৰকাৰ গঠনৰ লোক, নিজকে ধনৰ লোক, এইখিনিয়েতো আপোনালোকৰ নাই, সেইটো সেই কথাত মই একমত নহয়। এইকাৰণে যে জনসাধাৰণক পৰিৱৰ্তন বিচাৰে, আপুনি ডেইলি নিজৰ ঘৰত আপুনি মাছ মাংস খাই থাকিব নোৱাৰে, আপুনি চব্জি ভাত খোৱাৰ কাৰণে আপোনাৰ টেণ্ডেঞ্চি আহি যায়, আপুনি চাবচোন এক সপ্তাহ কণ্টিনিউৱাছলি আপুনি মাছ মাংস খাই থাকিব পাৰে নেকি? নোৱাৰে, আপোনাৰ ঘৰত আপোনাৰ অবজেকশ্যন দিব, আপুনি নিজে ক'ব যে বেলেগ আপোনাৰ ডায়েট বনাব লাগে। ঠিক জনসাধাৰণৰ ৰুচি তেনেকুৱা, কণ্টিনিউৱাছলি পোন্ধৰ বছৰ কণ্টিনিউৱাছলি হেৰি কংগ্ৰেছ দলৰ নেতৃত্ব চৰকাৰ চলোৱাৰ পিছত জনসাধাৰণৰ কাম নাই হোৱা বুলিতো আপুনি ক'ব নোৱাৰে, বহুত হৈছে, কিন্তু এনেকুৱা নহয় যে কোনো চৰকাৰে জনসাধাৰণৰ সকলো সমস্যা কেতিয়াও সমাধান কৰিব নোৱাৰে, কিছু সমস্যা থাকি যায়, কিছুমান মানুহৰ পোৱাৰ আশা থাকি যায়, গতিকে এই ক্ষেত্ৰত জনসাধাৰণ নতুনকৈ এটা টেষ্ট বিচাৰে। আৰু ঠিক যে সেই সময়ত বিজেপিৰ নেতৃত্বই তেওঁলোকে হয়তো খুব সফলভাৱে জনসাধাৰণৰ বিশ্বাস লাভ কৰিবলৈ, আস্থা লাভ কৰি তেওঁলোকে সক্ষম হৈছিল। আপুনি ৰুচিৰ কথাটো ক'লে যে এসপ্তাহত প্ৰতিটো দিনে মাছ মাংস খাই থাকিব নোৱাৰি, আপুনিও দীৰ্ঘদিন কংগ্ৰেছ কৰিলে, 3 বাৰ বিধায়ক হৈ আহিল, এতিয়া আপোনাৰ ৰুচি
পরিবর্তন বিচারিছে নাকি যে কিছুদিন আগলৈকে আপনি শেহতীয়া আপনি আঞ্চলিক দল শক্তিশালী হব লাগে বলে আপনি বহু যুক্তি দিলে আঞ্চলিক দল ব্যক্তিগতভাবে নহয় ক্যামেরার সম্মুখত সাংবাদিকর সম্মুখত আপনি কলে মই এতিয়া কম এতিয়া এতিয়া কম এতিয়া কম যে আজি যদি বিজেপি লগত থকা আঞ্চলিক দল সমূহ যদি আপনি বাদ দিয়ে আপনি এবার কল্পনা করক যে কল্পনা করো 2016 চনতে কল্পনা করক যে বিজেপি অকল যুঁজি আছে কংগ্রেসের লগত বিজেপির লগত এজিপিও নাই গণশক্তিও নাই ইপিপিএল নাই বা তিও অকল নাই বা রাভা যৌথ সংগ্রামও নাই এনেকুৱা জনগোষ্ঠীয় আঞ্চলিক শক্তিসমূহ নোহোৱাকৈ বিজেপি আজিও বিজেপিক অকলে আহিব দিয়ক ফিল্ডত নোৱাৰে গতিকে এই যিটো আঞ্চলিক শক্তিসমূহক লগত লৈ বিজেপি শক্তিশালী গতিকে মোৰ সেই কথাটো যে আঞ্চলিক দল শক্তিশালী হওয়ার লগে লগে যিকোনো রাষ্ট্রীয় দল আঞ্চলিকতাবাদক সন্মান দিবলৈ বাধ্য হব আমি কংগ্রেসও আঞ্চলিক শক্তিক লগত লৈ চলিছো নো ডাউট যেটো মেইন স্ট্রিমৰ যেটো আঞ্চলিক দল এজিপি 16 চনত আমাৰ লগত এলায়েন্স ফর অলমোস্ট ফাইনাল আছিল কোনোবা ব্যক্তি বিশেষৰ কাৰণে সেইটো নহ'ল সেইটো বেলেগ কথা অসম গণ পৰিষদৰ লগত কংগ্রেসৰ এলায়েন্স অলমোস্ট ফাইনেল আছিল 2016 চনত আপোনালোকে চাই লওক 2016 চনত কইনা ধৰাত এজিপিৰ সকলো নেতৃত্ব কংগ্ৰেছৰ নেতৃত্বৰ লগত আলোচনা কৰি ফাইনেল হৈছিল কিছুমান স্পেচময় ৰিজনখিনি মই এই মুহূৰ্তত আৰু কাৰ কাৰণে এইটো সেই লিড কোনে লৈছিলে এজিপি দলৰ লিডাৰশ্বিপ লৈছিল কংগ্ৰেছৰ লিডাৰশ্বিপ আছিল বহুত ছাইডৰ আছিল আলোচনা সফলো আছিল তাৰমানে অসম গণ পৰিষদ আৰু কংগ্ৰেছ অসমৰ ৰাজনীতিত তেল আৰু পানী তথাপিও 2016 চনত আপোনালোকে একত্ৰিত হ'ব কাৰণে বিচাৰিছিল হৈছিলেই এইটো হৈছিলেই হোৱা বস্তুটো নোহোৱাৰ কাৰণ এতিয়া এই মুহূৰ্তত মই ষ্টুডিঅ'ত ক'ব নোৱাৰোঁ কিন্তু হোৱা বস্তুটো নোহোৱাকৈ সেই সময়ৰ যিসকল নেতা এতিয়াও হেৰি সেই তেওঁলোক আছে কেতিয়াবা তেওঁলোকেও সুধিব যে কিয় নহ'ল কাৰ কাৰণে নহ'ল আমাৰ সৈতে আজি অনুষ্ঠানত অংশগ্ৰহণ কৰি আছে আব্দুল ৰচিদ মণ্ডল তিনিবাৰ কংগ্ৰেছৰ বিধায়ক পশ্চিম গোৱালপাৰ সমষ্টিৰ পৰা তেওঁ এটা ভয়ংকৰ কথা ভয়ংকৰ তথ্য আৰু বিস্ফোৰক তথ্য সদৰি কৰিছে অসমৰ ৰাজনীতিত যি অসমত কংগ্ৰেছ আৰু অসম গণ পৰিষদ তেল আৰু পানী হিচাপে পৰিচিত কংগ্ৰেছৰ বিৰুদ্ধে আন্দোলন হৈছিল অসম আন্দোলন হৈছিল সুদীৰ্ঘ আন্দোলনৰ পাছত অসম চুক্তি হৈছিল তাৰপাছত চৰকাৰ গঠন কৰিছিল অসম গণ পৰিষদে পৰৱৰ্তী সময়ত পুনৰ আকৌ কংগ্ৰেছ আহিল চৰকাৰ তাৰপাছত আকৌ অসম গণ পৰিষদে চৰকাৰ গঠন কৰিছিল কিন্তু এই দুয়োটা তেল আৰু পানী সম্পৰ্কিত দুয়োটা ৰাজনৈতিক দল 2016ৰ নিৰ্বাচনৰ পাক মুহূৰ্তত কইনা ধৰাত এক আলোচনাত মিলিত হৈছে বুলি আব্দুল ৰচিদ মণ্ডলে উল্লেখ কৰিছে আচলতে গোটেই বিষয়টো কেনেধৰণৰ এইটো তেল পানী সম্পৰ্কৰ কথাটো স্পষ্ট কৰিছোঁ কোনো কাৰণত নিমিলা আঞ্চলিক দল আৰু ৰাষ্ট্ৰীয় দল কংগ্ৰেছ কেনেকৈ মিলিত হ'বৰ কাৰণে কৈছিল কাক প্ৰতিৰোধ কৰিবৰ কাৰণে কৈছিল আৰু লিডাৰশ্বিপত কোন আছিল বি টি চিৰ আন্দোলন কৰাৰ সময় বি টি চিৰ যেতিয়া আন্দোলন কৰি হৈছিল তেতিয়া চৰকাৰ কংগ্ৰেছৰ আছিল আৰু সেই বি টি চিৰ যিসকলে আন্দোলন কৰিছিল বি এল টি এই বি এল টিৰ লগত পৰৱৰ্তী সময়ত হেৰি আপোনাৰ বি পি এফ কংগ্ৰেছৰ লগত এলায়েন্সত 2001ৰ পৰা 16লৈকে চৰকাৰত থাকিল একে অসম গণ পৰিষদ অসম গণ পৰিষদ 2016ৰ নিৰ্বাচনৰ আগমুহূৰ্তত ঠিক কংগ্ৰেছ দলে যে আঞ্চলিকতাবাদক সন্মান দিয়ে বা আঞ্চলিকতাবাদ উত্থান যে বিচাৰে তাৰে মই কথা একচুৱেলি কৈ আছিলোঁ বহুত সময়ত ইয়াক ৰং ইণ্টাৰপ্ৰিটেশ্যন হৈ যায় যে মই তাতে কৈ আছোঁ কি আছোঁ যে 2016 চনৰ বিধানসভা নিৰ্বাচনৰ আগমুহূৰ্তত কেইবামাহ আগৰ পৰা হেৰি অসম গণ পৰিষদ দলৰ নেতৃত্ব আৰু আমাৰ সেই সময়ৰ মুখ্যমন্ত্ৰী বা প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ লগত আলোচনা ফাইনেল এলায়েন্স হ'ব গণশক্তিৰ আমাৰ ৰণোজ বৰ্তমান মন্ত্ৰী ডক্টৰ ৰণোজ বেগু তেওঁলোকৰ গণশক্তিৰ লগত আলোচনা সম্পূৰ্ণ তেওঁলোকৰ কংগ্ৰেছৰ এলায়েন্সত থাকিব যিটো টংকেশ্বৰ ৰাভা সংগঠনৰ কাউন্সিলৰ চিফ এক্সিকিউটিভ মেম্বাৰ তেওঁলোকৰ ৰাভা যৌথ সংগ্ৰাম তেওঁলোকৰ লগতো আমাৰ সেই সময়ত প্ৰদেশ কংগ্ৰেছৰ সভাপতি অঞ্জন দত্ত ডাঙৰীয়া নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদক আমাৰ অসমৰ ইনচাৰ্জ চি পি যোশী ডাঙৰীয়াৰ লগত
আলোচনা সম্পূর্ণ হয় যে তরুণ গগৈৰ লগত হয় তরুণ গগৈৰ এপ্রুভেল হেইটো পেন্ডিং আছিল গতিকে এনেকুৱা এটা পৰিৱেশ হৈছিল যে আপুনি যিটো কৈছিল যে আঞ্চলিকতাবাদক কিয় মই কৈ আছো যে সেই সময়ত 2016 চনৰ নিৰ্বাচনৰ আগমুহূৰ্তত গণশক্তি অসম গণ পৰিষদ আৰু যিটো ৰাভা যৌথ সংগ্ৰাম সমিতি আৰু আগৰ পৰা থকা বিপিএফ এইকেইটা ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দল যদি কংগ্ৰেছৰ লগত থাকিলেহেঁতেন একেলগে যদি নিৰ্বাচনী যুঁজত নামিলেহেঁতেন কাৰোবাৰ কাৰোবাৰ কাৰণে হয়তো সেই মিত্ৰতাটো সেই এলায়েন্সটো নহ'ল গ'ল আল্টিমেটলি আৰু সেই কথাটো মই এতিয়া ক'ব খোজা নাই যে কাৰ কাৰ ভুলৰ কাৰণে বা কাৰ কাৰণে তেতিয়া কোন আছিলে আমাৰ গগৈ ছাৰ মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈ ছাৰ মুখ্যমন্ত্ৰী আছিল তৰুণ গগৈও বিচাৰিছিল কাৰ কাৰণে নহ'ল বুলি আপুনি কওক সেইটো সেইটো আৰু ধৰক ইমান ভিতৰত তেতিয়া কেবিনেট মন্ত্ৰী আছিল তেওঁ কোনে যিগৰাকীয়ে বিৰোধিতা কৰিছিল ইমানখিনিলৈকে কেবিনেট মন্ত্ৰী তো হ'বই লাগিব কেবিনেট মন্ত্ৰী তো হ'বই লাগিব তেওঁলোকে এজন কেবিনেট মন্ত্ৰীয়ে এজন বুলি মই নকওঁ এজন বুলি কেইবাজন মই সেইখিনিলৈকে মই নাজাওঁ কিন্তু তৰুণ গগৈ কেবিনেটৰ সেই সময়ত যদি সেই সময়ত যদি তৰুণ গগৈ ছাৰে এই যিটো আলোচনা প্ৰক্ৰিয়া হৈছিল আলোচনা সিদ্ধান্ত লৈ আহিছিল যে এ জি পি গণশক্তি ৰাভা যৌথ সংগ্ৰাম সমিতি আৰু বিপিএফটো আছে এইকেইটা ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দল আৰু কংগ্ৰেছ যদি যৌথভাৱে যদি 16 নিৰ্বাচন খেলিলেহেঁতেন আপোনাৰ বিজেপি কেতিয়াও অসমত প্ৰতিষ্ঠা লাভ নকৰিলেহেঁতেন যিগৰাকীয়ে বিৰোধিতা কৰিছিল সেইগৰাকী আজিৰ তাৰিখত দলত আছে নে আপোনালোকৰ আছে এতিয়াও আছে এতিয়াও আছে তেওঁৰ বৰ্তমানৰ অৰিহণা কি দলৰ প্ৰতি না তেওঁলোকতো ডাঙৰ লিডাৰ তেওঁলোকৰ কথা মতে দল চলে দলৰ কাৰণে এইখিনি তেওঁ কিহৰ কাৰণে কৰিলে তেওঁ হয়তো ভাবে তেওঁ দূৰদৰ্শী দলৰ ভাল চিন্তা কৰে তেওঁলোকৰ নিচিনা কিছুমান ভাবে যে আমিয়ে পাৰোঁ গোটেইখিনি আমি অকলে পাৰোঁ তাৰমানে তেওঁৰ লিডাৰশ্বিপত নোহোৱাৰ কাৰণে তেওঁ বিৰোধিতা নাই সেইটো মই সেইটো নকওঁ কিন্তু কথা হৈছে যে কেতিয়াবা হৈ যায় ৰং এছেচমেণ্ট হৈ যায় ৰং এছেচমেণ্ট হৈ যায় কিছুমান কাৰণ বিভিন্ন ৰাজনৈতিক দলৰ সংবিধান বেলেগ বেলেগ থাকে যেতিয়াই এলায়েন্স আহি যায় তেতিয়া বহুত বস্তু কম্প্ৰমাইজ কৰিব লগা হয় কিছুমানে কম্প্ৰমাইজ কৰিব পাৰে কিছুমানে কম্প্ৰমাইজ কৰিব নোৱাৰে আমি দুজনে আছোঁ যে আপোনাৰ কম্প্ৰমাইজৰ লিমিট এটা আছে মোৰ কম্প্ৰমাইজৰ লিমিট এটা আছে দুজনৰ কম্প্ৰমাইজিং লিমিট একে নহয় যেতিয়াই কম্প্ৰমাইজৰ কথা আহে তেতিয়া চেক্ৰিফাইচৰ কথা আহে চেক্ৰিফাইচৰ কথা বহুতে চেক্ৰিফাইচ বহুতখিনি কৰিব পাৰে কিছুমান এটা কথা কওক সেইখিনি আঞ্চলিক শক্তিক আপোনালোকে ধৰি ৰাখিব নোৱাৰিল কোনোবাই তাত বিৰোধিতা কৰিল নহ'লগৈ ফলত আপুনি কোৱা মতে বিজেপি চৰকাৰ আহিল আৰু যদি আঞ্চলিক শক্তি অসম গণ পৰিষদৰ সৈতে মিত্ৰতা আপোনালোকৰ 2016ত কংগ্ৰেছৰ সৈতে হ'লেহেঁতেন তেতিয়াহ'লে আপুনি ভাবে যে আপোনালোকৰ চৰকাৰ বাহাল থাকিলেহেঁতেন অব্যাহত থাকিলে 100% কিন্তু আপুনি এইটো কথা স্বীকাৰ কৰে নে নকৰে যে হিমন্ত বিশ্ব শৰ্মাক আপুনি কংগ্ৰেছত থকা দিনৰ পৰা পাইছে তেওঁ কেনেধৰণৰ নেতা আৰু আজিৰ দিনত তেওঁ বিজেপিলৈ গৈ মুখ্যমন্ত্ৰী হৈছে তেওঁৰ ভৱিষ্যত আৰু তেওঁৰ কৰ্মদক্ষতাৰ ওপৰত আপোনাৰ দৃষ্টিত কেনেকুৱা এতিয়া ৰাজনৈতিকভাৱে ধৰক আমি তেখেত আমাৰ মূল প্ৰতিদ্বন্দ্বী মূল প্ৰতিপক্ষ তেওঁ যদি কংগ্ৰেছ দলৰ যদি মূল প্ৰতিপক্ষ ব্যক্তিজন অসমত যদি কোৱা যায় সেইজন হৈছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি নহয় বিজেপি গোটেই বিজেপি ভাৰ্চাছ হিমন্ত বিশ্ব শৰ্মা বুলি ক'লেও তেতিয়া ক'ম যে হিমন্ত বিশ্ব শৰ্মা এইটোৱেই ক'ম মই ব্যক্তিগতভাৱে যিটো ইমান পাৱাৰফুল হিমন্ত বিশ্ব শৰ্মা পাৱাৰফুলটো হয় পাৱাৰফুল হয় তেখেত যথেষ্ট পৰিশ্ৰমী আৰু বিশ্বখনৰ অধ্যয়নশীল গতিকে যেতিয়া এজন মানুহ যেতিয়া অধ্যয়নশীল হয় তেওঁৰ নলেজ বাঢ়ি যায় গতিকে তেওঁ গোটেই অসমৰ যিটো হেৰি জনগাঁথনি জনবিন্যাস আৰু বিভিন্ন জনগোষ্ঠীয় নেতাসকলৰ ক'ত কাৰ কি ভূমিকা এই ডাটাখিনি তেওঁ মই লক্ষ্য কৰিছোঁ এইবিলাক কথা তেওঁ ভালকৈ অধ্যয়ন কৰি তেওঁ মুখস্থ ৰাখে যে কাক ক'ত কেনেকৈ কি কৰিব লাগে এই হোমৱৰ্কছখিনি তেখেতে কৰে যে এইখিনি হোমৱৰ্কছ তেখেতে কৰে যাৰ কাৰণে বহুত সময়ত তেখেতে হেৰি ধৰক কিছুমান কথা ৰাজনৈতিক কথা বা ফৰকাষ্ট যে কৰে কাৰণ সেইবিলাক তেওঁৰ ইনফৰ্মাৰ একচুৱেলি যে বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন অঞ্চলত তেওঁৰ তেনেকুৱা কিছুমান মানুহ থাকে আৰু তেওঁ নিজস্বভাৱে সেইবিলাক
ষ্টেটিছবিলাক তেওঁ হয়তো চাই থাকে। মানে আপোনালোকে আপুনি ওচৰৰ পৰা পাইছিল কংগ্ৰেছত থকাৰ সময়ত, এতিয়া সম্পৰ্ক কেনেকুৱা? সম্পৰ্ক এতিয়াতো বিজেপিৰ লগতো কংগ্ৰেছৰ সম্পৰ্ক নাই, তেখেততো বিজেপিৰ লিডাৰ, গতিকে বিজেপিৰ লিডাৰ এজনৰ লগত কংগ্ৰেছৰ কৰ্মী এজনৰ সম্পৰ্ক কেনেকৈ? মুখ্যমন্ত্ৰী হিচাপে আৰু এজন না না মুখ্যমন্ত্ৰী এতিয়া সকলোৰে মুখ্যমন্ত্ৰী, সেই হিচাপে মুখ্যমন্ত্ৰী সকলোৰে মুখ্যমন্ত্ৰী, গতিকে মুখ্যমন্ত্ৰী এইটোতো অস্বীকাৰ কৰিব নোৱাৰে। মুখ্যমন্ত্ৰী সকলোৰে মুখ্যমন্ত্ৰী, কিন্তু তেখেত যে বিজেপিৰ পৰা অহা, কাৰণ গতিকে বিজেপিৰ নেতা হিচাপে কংগ্ৰেছৰ নেতা কৰ্মীৰ প্ৰতি যদি কওঁ যে ভাল, এইটো অশুদ্ধ কথা হ'ব, এইটো শুদ্ধ নহয়। মানে কোনো সম্পৰ্ক নাই মুখ্যমন্ত্ৰীৰ লগত? সম্পৰ্ক কিয় নাথাকিব? তেখেতে মুখ্যমন্ত্ৰী, মই বিধায়ক, সেইফালৰ পৰা কৈছোঁ। নাই নাই, আৰু মুখ্যমন্ত্ৰী বিধায়ক এইটো সম্পৰ্ক থাকিবই। বিধানসভাত তেখেতে বিধানসভাৰ হেৰি লিডাৰ অফ দ্য হাউচ, বিধানসভাৰ তেওঁ হেৰি লিডাৰ, আমি সেইখন বিধানসভাৰ সদস্য, গতিকে লিডাৰ সদস্যৰ সম্পৰ্ক এইটো থাকিব, এইটো দলটো বেলেগ কথা, গতিকে এই সম্পৰ্কটো থাকিব। এতিয়া কথাটো হ'ল যে আপোনালোক দলটো কিমানখিনি আগবাঢ়িব এই আগ্ৰাসী বিজেপিৰ? বিজেপি যিমানেই এতিয়া তেওঁলোকৰ হেৰি যিটো কাউণ্টডাউন চব এপেক্স পইণ্ট টাছ কৰি গ'ল, এপেক্স পইণ্ট টাছ কৰি আৰু তাতকৈ গ্ৰাফ ওপৰত যাবলৈ নাই, এতিয়া অধোগামী, তাতে ৰৈও থাকিব পাৰে? নাই, ৰৈ নাথাকে কোনো, এইবিলাক বস্তু পলিটিক্স কেতিয়াও ৰৈ নাথাকে, এনেকৈ যাব, উঠি উঠিব, আকৌ এনেকুৱা হ'বই। বিজেপিৰ আগ্ৰাসন ইতিমধ্যে স্তব্ধ হৈ গৈছে। হিমন্ত বিশ্ব শৰ্মা নেডাৰ আহ্বায়ক আৰু অসমৰ মুখ্যমন্ত্ৰী, তেওঁ কিন্তু আছে, যাক আপুনিও কৈছে যে শক্তিশালী নেতা, প্ৰভাৱশালী নেতা, জ্ঞানী নেতা। চাওক, এনে হ'লেও মই কৈছোঁ জনসাধাৰণৰ ৰুচিৰ পৰিৱৰ্তন হৈ থাকে, জনসাধাৰণৰ ৰুচিৰ পৰিৱৰ্তন, এইটো আপুনি এইটো নেচাৰেল, এই নেচাৰক কোনে বাধা দিব? সেই নেচাৰটো আপুনি দুবাৰ উল্লেখ কৰিছে, ৰুচি পৰিৱৰ্তন হ'ব লাগিব আৰু হোৱাটো স্বাভাৱিক, হ'বই, প্ৰকৃতিগত। আৰু সেই কথাখিনি আজিৰ তাৰিখত বাদ বিবাদ অনুষ্ঠানটোত তেওঁ দুবাৰকৈ, তিনিবাৰ বিধায়ক পশ্চিম গোৱালপাৰা সমষ্টিত, তেওঁ কৈছে যে মানুহৰ ৰুচি পৰিৱৰ্তন হ'বই, সেইটো প্ৰাকৃতিগত। আৰু এই ৰেকৰ্ডত আমি এইটো চাম অনাগত সময়ত যে তেওঁৰো ৰাজনৈতিকভাৱে ৰুচি পৰিৱৰ্তন হ'ব নেকি, সেইটোও আমি চাম। বহুখিনি কথাই উল্লেখ কৰিলে, অনাগত সময়ত তেওঁৰ পৰা আমি আৰু কেতবোৰ কথা ব্যাখ্যা বিচাৰিম। পৰৱৰ্তী সময়ত পুনৰ কেতিয়াবা লগ পোৱাৰ প্ৰতিশ্ৰুতি আজিলৈকে সামৰিছোঁ। এতিয়ালৈকে ইমানেই বাদ বিবাদ অনুষ্ঠান হয়। পৰৱৰ্তী অনুষ্ঠানত আন এগৰাকী নতুন অতিথিৰ সৈতে আপোনালোকৰ সন্মুখলৈকে আহিম। এতিয়ালৈ ইমানেই, নমস্কাৰ।